পরিবর্তনের নামত বিটিআরত লুণ্ঠন রাজ। প্রমোদ বড়োর স্বচ্ছ নিকা বিটিআরত কমিশন রাজ। কমিশন নিদিলে আগ নাবাড়ে কোনো ফাইন, বিটিআর বুলিলেই এতিয়া এইবোৰ অভিযোগে শুনা যায়। এনেবোৰ অভিযোগৰ পমখিনি বিটিআরৰ বিভিন্ন প্ৰান্তত নিউজ এইটিনে চলোৱা চৰজমিন তদন্তত সাংঘাতিক আৰু কেতবোৰ ভয়ংকৰ ছবি পোহৰলৈ আহে। এই প্ৰতিবেদনত আমি দেখুৱাম কেনেকৈ প্ৰধানমন্ত্ৰীৰ স্বপ্নৰ আঁচনি প্ৰধানমন্ত্ৰী আৱাস গৃহ যোজনাৰ নামত প্ৰমোদ বড়োৰ বিটিআরত সংঘটিত হৈছে সীমাহীন দুৰ্নীতি আৰু অনিয়ম। প্ৰমোদ বড়োৰ দুৰ্নীতিমুক্ত বিটিআরত ভিচিডিচিৰ সদস্যয়ো আত্মসাত কৰে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ টকা। এয়া কোকৰাঝাৰ জিলাৰ কচুগাঁও উন্নয়ন খণ্ডৰ কচুগাঁও ভিচিডিচিৰ অন্তৰ্গত কামাৰপাৰা গাঁৱৰ দৃশ্য। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ নিৰ্মাণত আবণ্টিত টকা হিৰণ্য নামৰ ভিচিডিচি সদস্য এজনে চুনকা মাৰ্টি নামৰ হিতাধিকাৰীৰ পৰা আত্মসাত কৰে। মই লৈছো, মই লোৱাৰ পৰা লৈ যায় ঘৰ বনাই লৈ যায় ঘৰটো লাগে পইচা খাই দিছে আৰু কি মই আৰু ঘৰ নালাগে ক'লে কি কয় পইচা লৈ মই বোলে খাইছো মোক কৈ বোলে পইচা খাইছে মই ক'ত খাইছো পইচা পইচাটো লৈ যায় এইফালে মিস্ত্ৰী নলগাই চিমেণ্ট বোলে চব চত হৈ যায় এইফালে দুইজনে উঠাই উঠাই পেলাই ইয়াত মিস্ত্ৰী লগাই দিয়ে তাৰপিছত পইচাটো লৈ যায়। কেৱল এয়াই নহয়, এনেদৰে প্ৰমোদ বড়োৰ বিটিআরৰ চাৰিখন জিলাৰ বিভিন্ন প্ৰান্তত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ স্বপ্নৰ আঁচনি PMAYৰ নামত চলিছে লুণ্ঠন ৰাজ, চলিছে কমিশন ৰাজ। কিন্তু নীৰৱ নিতাল বিটিআৰ প্ৰধান প্ৰমোদ বড়ো যেন তেওঁ একোৱেই নাজানে, একোৱেই গম নাপায়। অৱশ্যে নিউজ এইটিনে এনেবোৰ লুণ্ঠন ৰাজ অৰাজকতাৰ বাতৰি প্ৰতিক্ষণতেই ৰাইজৰ সন্মুখত তুলি ধৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।